ৱেলকাম টু মাই পল্লৱী পাৰাশ্ৰী ব্লগ। কি খবৰ সকলোৰে? আশা কৰোঁ সকলোৰে ভাল আৰু ময়ো ঠিকে আছোঁ। সকলো মানে সবফালে পানী হৈছে, বানপানী বা কৃত্ৰিম বান সকলোৰে হৈছে। আমাৰ ইয়াতো হৈছে, বহুত মানুহৰ ঘৰত পানী হৈছে, বিৰাট দিগদাৰ হৈছে। তাৰপিছতে আজি মই দুপৰীয়া থালিখনত কিনো বনাওঁ তাকে চাওঁচোন বলক। এয়া অকণমান মই কচু কাটি লৈ অকণ বইল কৰি লৈছোঁ, তাৰপিছত দেখাম দেই কেনেকৈ বনাওঁ। এয়া আজি মই বনাম এয়া ৰঙালাও আৰু মচুৰ দালি। কাৰ কাৰ প্ৰিয় বাৰু ৰঙালাওৰ মচুৰ দালি? আৰু লগতে নহৰু দি তেল মৰা। এয়া আজি মই কেৰাহীত দালি বনাম। কেৰাহী দালিটো খোৱাটো খুবেই বেলেগ হয়, সদায় কুকাৰতে বনাই থকা যায় ন, মাজে মাজে খাবলৈ মন যায় কেৰাহীত বনোৱা দালি। এয়া মই অকণমান তেল দি ল'লোঁ, এইফালে তেল গৰম হৈ গ'ল। ইয়াত মই অকণমান দিয়া এয়া নহৰু এটা পেষ্ট দিছোঁ। অকণমান হালধি দি দিছোঁ তেলতে, ইয়াত দি দিম এতিয়া ৰঙালাও কেইডোখৰ। ভালকে মিলাই লৈ দেই, মই নহ'লে পৰি যাব কেৰাহী চেৰাহী। এতিয়া মই এইফালে যিহেতু দালি আৰু মই ৰঙালাও ভাজি ল'লোঁ অকণমান, ইয়াতে অকণমান নিমখো দি দিলোঁ দেই, মই দেখাব পাহৰি থাকিলোঁ আৰু। এতিয়া মই পানী দি দিম, পানী দিছোঁ, এতিয়া ভালকৈ সিজিব দিম। তাৰপিছত আৰু ৰেডি মোৰ দালি, এতিয়া উতলি থাকিব দিম আৰু। কাৰ কাৰ প্ৰিয় বাৰু ৰঙালাও মচুৰ দালি আৰু নহৰু আদা দি তেল মৰা? এইফালে মোৰ কচুখিনি অলমষ্ট হৈ গ'ল, এতিয়া মই নমাই দিম এইখিনি। এয়া দালি হৈ গ'ল দেখিছেনে, ইয়াতে অকণমান মান ধনিয়া মই কাটি দিলোঁ, কি ধুনীয়া গোন্ধ আহিছে নহয়, খাবহে লাগে আৰু। এইফালে মোৰ ভাতৰ চুটি হৈ গ'ল। এয়া অকণমান মই মচুৰ দালি বাতি লৈছোঁ, ইয়াতে অকণমান মই হালধি কৰি দিম এতিয়া, আৰু অকণমান ভালকৈ মিক্স কৰি লওঁ, মিক্স কৰি পকৰি বনাই ল'ম। এয়া মই ভালকৈ মিক্স কৰি ল'লোঁ ইয়াত, দেখিছে ন, একো বেলেগ একো দিয়া নাই, দিব পাৰে ইয়াত আপোনালোকে যেনেকৈ খায় আৰু, পিঁয়াজ দিব পাৰে, জলকীয়া দিব পাৰে, ধনিয়া দিব পাৰে, যি দিব পাৰে, মোৰ ছোৱালীয়ে নাখায় সেইটো কাৰণে মই দিয়া নাই, মই একদম প্লেইনকৈ বনাম। ভালকৈ ক্ৰিস্পি হোৱালৈকে অকণমান ফ্ৰাই কৰি ল'ম মই, তাৰপিছত কি বনাওঁ দেখাই আছোঁ দেই। এতিয়া কেৰাহীত তেল গৰম হৈ গ'ল, ইয়াতে দিলোঁ অকণমান গৰম মচলা দি দিছোঁ। এয়া এইফালে মোৰ পকৰি হৈ আছে, আৰু এইফালে মই পিঁয়াজ ভাজি লৈছোঁ এতিয়া, পিঁয়াজখিনি অকণমান কালাৰ চেঞ্জ হ'লেই আৰু। তাৰপিছত ইয়াতে দি দিম মই এতিয়া বিলাহী, একদম মচলা নিদিয়াকৈ বনাম আজি, ইয়াতে দি দিম এতিয়া বিলাহী। এয়া হালধি দি দিছোঁ, এয়া তোমাৰ আপোনাৰ কচুখিনি যে বইল কৰি দিছিলোঁ ইয়াতে দি দিছোঁ এতিয়া। এনেকৈ খাই নাই আপোনালোকে? আৰু ইয়াত এটা মই বস্তু এড কৰিম, অকণমান ভাত খাই লওক তাৰপিছত। ইয়াত মই এতিয়া পানী দি দিলোঁ, পানীটো দি এতিয়া অলপ উতলিব দিম, তাৰপিছত মই ইয়াত নেক্সট কি দিম দেখাম আপোনালোকক দেই। অকণমান পানী দি ভালকৈ উতলটো আহি লওক। এইয়া দেখিছেনে কি বস্তু মই মিক্স কৰিলোঁ, যোনটো মই বৰাটো বনাই থৈছিলোঁ মচুৰ দালি, সেই বস্তুটো মই ইয়াত লগত মিক্স কৰি দিলোঁ।
এনেকে বনাই খাব, বিৰাট ভাল হয়, বহুত টেষ্টি হয়, একদম মচলা নিদিয়াকে মানে বনাই খাব পৰা বস্তু, বিৰাট ভাল লাগে খাই। আৰু ডাঙৰে খালে জ্বলা দি খাবলে বেছি ভাল লাগে, কিন্তু মোক কেঁচুৱাকেইটাই খাবৰ কাৰণে মই জ্বলাত একদম দিয়া নাইকিয়া, একদম চিম্পলকে বনাইছোঁ। অকণমান গৰম মচলা দি দিলোঁ, এতিয়া নমাই দিম আৰু। দেখিছানে হৈ গ'ল মোৰ কচু আৰু মচুৰ দালিৰ বৰাৰ ভাজি। কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ, খাবলৈ মন গৈছেনে? দেখিছা খুব সোনকালে বনাব পৰাও হয় এইটো বস্তু। এতিয়া মই অকণমান ধনিয়া দি দিছোঁ লাষ্টত, মান ধনিয়াও দিব পাৰে, যি ধনিয়া হ'লেও দিব পাৰে, ভাল লাগে গোন্ধটো খাই কিনি, সেইকাৰণে মই অকণমান ধনিয়া মিক্স কৰি দিছোঁ। আৰু মোৰ এতিয়া ভাজি কমপ্লিট, আৰু এতিয়া মই ভাত বাৰু ভাত খাবলৈ, একদম পেটে কুৰকুৰ কুৰকুৰ কৰি গৈছে ভাত খাবলৈ। এইয়া আজি মোৰ দুপৰীয়াৰ থালি, একদম চিম্পল মচুৰ দালি ৰঙালাও দি বনাইছিলোঁ, ৰঙালাও দি বনাইছিলোঁ, এই দালিটো মোৰ মাৰ বহুত প্ৰিয় হয়, আৰু কচু আৰু বৰা দি বনোৱা চব্জি, লগত পাপৰ, এগ বইল, জলকীয়া ভূত জলকীয়া, নেমু টেঙা আৰু দুটা বৰা। এনেকুৱা কাঁহী এখন পালে কাৰো খাবলৈ মন নাযায়, হয়নে বাৰু? দেখিয়ে খাওঁ খাওঁ লাগি গৈছে, আপোনালোকৰ মন গৈছেনে বাৰু? আৰু যদি ভাল লাগিছে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আকৌ এটা ভিডিঅ'ত লগ পাম, আজিলৈ আহোঁ, বাই বাই।